ক্রিকেটর জুয়া যুবকর মৃত্যু আরক্ষীর লাঠি চালনা আক্তার নামের যুবকর মৃত্যুত দুদিনে চাঞ্চল্য নগাঁত রূপহীহাটর ঘটনাস্থলীত পুয়াই উপস্থিত এসপি আনন্দ মিশ্র আর ঘটনাস্থলীত উপস্থিত হয়ে প্রত্যক্ষদর্শী ভাষ্য নিজে আরক্ষী অধীক্ষকগী নিশ্চিত হল ক্রিকেটর জুয়ার নামত চলিছে সংগঠিত অপরাধ ইয়াত নিজে পলাইছিলে আর নিজে তাত গৈ ডুবি মরিছে যেটু আর ইয়াত বেটিংর যেটু ক্রিকেটর খেলা হয় জুয়া হয় এই কথাটু কলে বহুত নামও উলাই দিছে এতিয়া কোনে কোনে এটু অর্গানাইজ করে কি কি আছে ঘটনাটোর সূত্রপাত ঘটিছিল বুধবারে বিয়লি এতিয়া উকা হৈ থকা এইখন খেলপথারতে একাংশই চলাইছিল ক্রিকেট ম্যাচর জুয়া হাজিলৈ প্লাস্টিকর স্কিনেরে বহার সুবিধা করেছিল বিজুলি সংযোগের ব্যবস্থা কোভিড প্রটোকল ভাঙি রূপহীর গেরেকিত ক্রিকেট ম্যাচ খেল উপভোগের নামত সমবেত চারি পাঁচ খলুক বুধবারে এই খবর পায়ে ঘটনাস্থলীত উপস্থিত হয়েছিল রূপহী থানার আরক্ষী দেখি ছত্রভঙ্গ দিয়ার একাংশ দৌড়িছিল কাখেরে বই যাওয়া সোনাই নৈলৈ আর এনে পরিস্থিতির মাজতে নৈলৈ দৌড়া সৈয়দ আক্তারর মৃতদেহ উদ্ধার হওয়ার পাছতে হয়েছিল জনতার ক্ষোভের উদ্গীরণ মৃতদেহ লৈ যোৱাৰ পাছতে উত্তপ্ত হৈছিল হাস্পাতালৰ পৰিস্থিতি একাংশই ঘেৰাও কৰি শিলগুটি দলিয়াইছিল ৰূপহী থানালৈ মৃতদেহ লৈ অহা থানাৰ সন্মুখত উগ্র হৈ পৰিছিল বহু সংখ্যক এ এছ পিৰ বাহনসহ পাঁচখন গাড়ী ভাঙিছিল উত্তেজিতই গন্ধোৱা গেছ নিক্ষেপ শূন্যলৈ গুলি চলাইছিল আৰক্ষীয়ে কাজিৰঙাত মুখ্যমন্ত্ৰী ডিজিপিৰে হোৱা বৈঠকৰ মাজতে এছ পি আনন্দ মিশ্ৰ ততাতৈয়াকৈ আহি ৰূপহীলৈ দেখাটোৱে সত্য নহয় বুজি উঠিছিল এছ পি আনন্দ মিশ্ৰই সান্ধ্য আইনৰ মাজতো ক্ৰিকেট খেলিবলৈ দহ কিলোমিটাৰ কিয় গৈছিল আক্তাৰে কেমেৰাৰ সন্মুখতে আনন্দ মিশ্ৰৰ ধমক तुम लोग कहानी मत बनाया करो बता रहा हूँ जो गलत किया अगर तो वो सजा मिलेगा लॉकडाउन के टाइम क्यों बाहर इसको भेजा था तुम लोग तो 10 किलोमीटर दूर से आप लोग घर वाले तो तब इसको क्यों नहीं घर में रखे थे तब আৰু বৃহস্পতিবাৰে গ্ৰাউণ্ড জিৰ' এনকোৱাৰীৰ বাবে ৰূপহীৰ গেৰেকীত আৰক্ষী অধীক্ষকগৰাকী উপস্থিত হোৱাৰ পাছতেই পোহৰলৈ আহিল ক্ৰিকেট জুৱাৰ ভয়ংকৰ ঘটনাটো পথাৰত পানী নথকা প্ৰতিটো দিনত গেৰেকীত ক্ৰিকেট মেটচৰ জুৱা প্ৰতিখন মেটচৰ বাবদ ধৰা হয় ত্ৰিশৰ পৰা চল্লিশ হাজাৰ পৰ্যন্ত বাজি খেলিবলৈ দিয়াৰ বাবে মাটিৰ মালিকেও পায় লাভাংশ মেইন লিডাৰ জোহাৰ হি কি হে লেংৰাটো না লেংৰাটো হি বিজনেছ এটু এটু কৰি খাই হ্যাঁ এটু ডিল হয় 20000 30000 টাকা ডিল হবো এটু এক মাসত 20000 লগাই দিব তার মাটি মালিকে কো হাগ নিদে নেকি মাটির মালিক আছে শেয়ার গেরেকির এইখন খেলপথাৰৰ পৰা প্ৰায় 6 কিলোমিটাৰ আঁতৰৰ হেলমোৰৰ পৰা আহিছিল সৈয়দ আক্তাৰ ক্ৰিকেটৰ জুৱাৰ লোভে মৃত্যুৰ মুখলৈ আনিছিল আক্তাৰক কিন্তু বুধবাৰৰ ঘটনাৰ প্ৰত্যক্ষদৰ্শী এইজন যুৱকৰ ভাষ্য এক প্ৰকাৰ প্ৰমাণিত হয় আৰক্ষীৰ লাঠিৰ কোবত মৃত্যু হোৱা নাছিল আক্তাৰৰ আৰক্ষীয়ে তিনি চাৰিজনক কোবাইছিল নৈলৈ দৌৰাসকলক কোবোৱা নাছিল পুলিচে মানে সিহঁতক টাচ কৰা নাই সিহঁতক তিনিটা ল'ৰাক এক মাৰিছে তিনিটা ল'ৰা এইফালে এইফালে গুচি গ'ল সিহঁতক যিবিলাক মৰিছে যিবিলাক পানীত পৰিছে এটাক পুলিচে হাত দিয়া নাই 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 ছাৰ হাত দিয়া নাই ৰূপহী থানাৰ পৰা মাত্ৰ 3-4 কিলোমিটাৰ আঁতৰত হোৱা ক্ৰিকেটৰ জুৱা আৰু আক্তাৰৰ মৃত্যুৰ ঘটনাৰ সঠিক উমান নিশাই লৈছিল এছ পি মিশ্ৰই থানালৈ শিল দলিওৱা সকলক বিচাৰি উলিওৱা হ'ব এইটো বহুত বেয়া হয় এইটো ইৰিস্পনচিবল বিহেভিয়াৰ নাই এই যে মানুহ কৰিছে সেইটো আমি না এৰিম কিন্তু নোবডি উইল বি এলাউড টু টেক ল ইন হিজ হেণ্ডছ আৰু যোনে যোনে পাথৰ মাৰিছে সবা গোলাম আমি কোনে কৰে আছিল ইয়াত থানাৰ পৰা মাত্ৰ 3-4 কিলোমিটাৰ আঁতৰতে দীৰ্ঘদিনে এনে ক্ৰিকেট জুৱা চলি থকা ঘটনাই সন্দেহৰ আৱৰ্তলৈ আনে আৰক্ষীকো ইয়াৰ বিপৰীতে ঘৰৰ একমাত্ৰ সন্তান আক্তাৰৰ মৃত্যুত চেপা উত্তেজনাই বিৰাজ কৰিছে সমগ্ৰ অঞ্চলটোত ভিডিঅ' জাৰ্ণেলিষ্ট লক্ষ্যজ্যোতিৰ সহযোগত ৰূপহীৰ পৰা বাহাৰুল ইছলাম ৰিপৰ্ট প্ৰাগ নিউজ